Hello everyone. Aru aji moi koda hisu janene moi ahi asu Kajiranga loi. Kajiranga loi ahar madokata tu belege mane mur priyo thai bitrot eta hoise Kajiranga. Kintu Kajiranga loi onno somoyot ahar ei somoyot ahar majot eta parthokyo ase. Etia Kajiranga khon bhorun hoise. Jen Kajirangai no rup paise. Ejar Krishna sura Radha sura rongere rongin etia Kajirangar raspothor duyukah. Benguniaburor majhe majhe je halothia aru rongar ki sundor somahar. এনেকুৱা লাগিছে যেন আজি মই এখন বেলেগ পৃথিৱীতে আছো যত ফুলবোৰে ৰঙৰ মেলা পাতিছে কলিয়াবৰত থাকিও যে মই কাজিৰঙাৰ এই ৰূপটো দেখাই নাছিলোঁ আৰু আজি আহি নিজ চকুৰে যেতিয়া দেখিছোঁ আপোনালোকক ভাষাৰে বুজাব নোৱাৰিম কাজিৰঙাখন এতিয়া কিমান ধুনীয়া হৈছে এজাৰৰ লগত বাৰু বেজাৰৰ কি সম্পৰ্ক মই হলে বেজাৰবোৰ দলিয়াই দিলোঁ আৰু খিৰিকীৰ সিপাৰে সেই কাজিৰঙাখন চাওকচোন ইমান সেউজীয়া সেউজীয়াবোৰ যে সঁচাই বিনন্দীয়া অপৰূপা সেউজীয়া দলিচাখনত যে এজাৰ ফুলবোৰ পৰি সোণত সুৱগা চৰাইছে আৰু এই দৃশ্য চোৱাৰ পিছত থাকে আপোনালোকৰো কাজিৰঙালৈ আহিব মন গৈছে এই ৰংটো বাৰু আপোনালোকৰ প্ৰিয়নে মোৰ কিন্তু খুবেই প্ৰিয় আৰু প্ৰিয়জনে সেই কথাটো জানে বাবেই এজাৰ ফুলেপাহ নিজহাতেৰে ছিঙি মোক দিছে মই বোলো কিনো কৰিম খোপাতে মাৰিব লাগিব খোপাত মাৰিলে বাৰু ভাল লাগিবনে চাওকচোন এজাৰৰ সৌন্দৰ্য উপভোগ কৰি কৰি মই এতিয়া ক'ত আহিলোঁ জানেনে মই আহিছোঁ গোলাঘাট জিলাৰ বোকাখাট মহকুমাৰ অন্তৰ্গত হালধিবাৰীৰ এই বুঢ়ীমাই মন্দিৰলৈ বুঢ়ীমাই মন্দিৰলৈ চাগে আপোনালোক আহিছে কাৰণ এই ৰাস্তাটোৰে অহা যোৱা কৰোঁতে বুঢ়ীমাই মন্দিৰত দৰ্শন নকৰাকৈ সেৱা নকৰাকৈ কোনো পাৰ নহয়েই গতিকে জীৱনত মানে এবাৰ নহয় এবাৰ এই মন্দিৰ সকলোৱে দৰ্শন কৰে আৰু কি দেখিছোঁ জানেনে সেইটো এটা হাতী আৰু হাতী দেখাটো বোলে যাত মানে ক'ৰবাত গ'লে হাতী দেখাটো বোলে খুবেই ভাল লক্ষণ বন্তি কেই কৈছে এভাৰতে জ্বলিলে মনটো ইমান ভাল লাগে বহুত দিনৰ পৰাই শৰাই এভাগ দিম বুলি ভাবি আছিলোঁ গতিকে এতিয়া শৰাই আগবঢ়াই শৰাইভাগ দিলংগে দেই মোৰ লগতে আপোনালোকৰ বাবেও প্ৰাৰ্থনা কৰিছোঁ সকলো ভালে থাকক কুশলে থাকক বহুদিনৰ পৰা যে ভাবি থকা মনৰ আশা এটা পূৰ্ণ হ'ল আজি এতিয়া আকৌ উভতনি যাত্ৰা আৰম্ভ কৰোঁ সেয়া দেখিছেনে দুটা গড় এজনী মাক আৰু আনটো পুতেক বা জীয়েক কিবা এটা হ'ব আৰু তাৰ অলপ আগতেই আছে গড় আৰু কাষতেই আছিলে মহ আৰু হৰিণ মানে একেলগে যে কেতিয়াও দেখা নাই কাজিৰঙালৈ বহুত আহিছোঁ কিন্তু এনেকৈ এটা গড়ৰ পৰিয়াল কাহানিও দেখা নাই ইমান যে ভাল লাগিল আজি নহয় ফুলটো ফুলে আৰু জন্তুৰ কথাও যে কি ক'ম ৰংবোৰ যে বুকুতে সামৰি উভতনি যাত্ৰা আৰম্ভ কৰি দিলোঁ মোৰ যে মনটো এতিয়াও ভৰা নাই জানেনে ইয়াতেই যেন থাকি যাম তেনেকুৱা লাগিছে কিন্তু আকৌ এবাৰ পাৰিলে আহিম এই ফুলবোৰ ফুলি থাকোঁতেই আপোনালোকো আহিব আৰু আজিৰ ব্লগটো কেনেকুৱা পালে ক'ব